Samdrup Jongkhar ekhon dekha pai friends just ami ahat bahut deri hol actually ya bhutaner gate kon chabo pare aru ei office tu je ase ei phale kotgol ei phale office tu checking hoy aru rajnish da kene kwa lagise second time yate ahi ekdom ready pura bhutai dis ready loi etia nai apnalukok moi dekham check in process tu ki ki kene kwa hoy mane ki no hoy ha guys sai lo ei tu chabo pare ei tu pa entry hoy casual visitors and other permit holders so if only humai camera nahi kar sakte na okay koi nahi amar sob check in and all hoi gol ei junto office asile jor pa amuk video koribo dia nasile tar pa ifalli humai yate apuni lady ejoni bohe tate voter id kon dipile apnaluke check in koribo pare aru card kon dekhabchu so এনেকুৱা এখন কার্ড দিয়ে ক্যাজুয়াল ভিজিটিং কার্ড আৰু এখন 24 আৱৰ্স লৈকে ভ্যালিড থাকে তাতছে যদি এক্সট্ৰা যদি আপোনালোকে থাকিব লাগে আকৌ আহি প্লাই ৰেজিষ্টাৰ কৰিব লাগিব আৰু পাৰ ডে 1200 কে দিব লাগিব উইদিন 24 আৱৰ্স নো চার্জ সো এখন দিয়ার পাছত আহক আমি গৈ আছো এতিয়া ইফালি এখন গেটখন হয় তো বাহিৰত মোৰ বাইকখন আছে নহয় নহয় Bike lana hai. Friends, ki ami Tashi Gashel lodge koi aso. Aru Bhutan mai pula maapna kisu bahut kisu man niyom niti soli pula ge. Niyom niti mani soli pula ge. Ekya kisu na poor poor bata ekya zani ki amar year. Ami poor poor from you know kitla ba kuchhi gao. Kitla all of accepted hai. Kitla all of accepted hai. Kitla police zani apna break pura lage. Kitla apna বেয়াকে এখন হয় বা ফিল্ডাইজ করব আৰু এইফালে দেখো এইফালে যায় মার্কেটটো চান্দ্ৰপ জংকাৰ মার্কেট আৰু যেতিয়া এইফালে পাই টার্ন লব সদায় এনেকে টার্ন লব এনেকে কেতিয়াও নলব এনেকে টার্ন লব আমি আপুনি এবাৰ মার্কেটখন দেখাই দিয়ক ৰজনীতা আমি ৰাতি আহি আছো ইয়াতে ডিস্কো পাব আমি ইয়াতে এক্সপ্লোৰ কৰিম মা আমি ওচৰত থাকিম দেই মার্কেটখন এনেকে দেখাই এইখন মার্কেটখন ৰাতি আহি আমি ডিস্কো পাব ইয়াতে এক্সপ্লোৰ কৰিম বৰ্তমান আমি ওপৰলৈকে গৈ আছো তো ধৰকচোন ৰজনীতা
পার্ক হয়। এইটো যোনটো স্তূপা আছে, স্তূপা চাব পাৰে আপুনি প্লিজ কিঙৰ ফটো আছে, সেয়া ভূটানৰ ৰজাই বহুত ভাল মানুহ হয়। তাশি গাছেল লজখন এইফাল যায় চাগে, এইফাল যায় এইখন তাশি গাছেল লজ। আমি হাঁ হাঁ তাশি গেছেল লজত আহিছোঁ, চ' এইটো চাব পাৰে ননচিল। অঁ চ' এইফালৰ পৰা ভিউটো বিৰাট ধুনীয়া হয়, ইয়াৰপৰা আপোনাৰ প্ৰায় আধা আধি চামৰূপ জংকাৰ এখন দেখা পায়। আই থিংক সেইখিনি এৰিয়া চাগে মাৰ্কেট হয়, আৰু এইফালে এখন হোটেল আছে, চুইমিং পুল এণ্ড অল চব আছে ইয়াতে, আৰু ধুনীয়া হয় জেগাটো। একচুৱেলি ৰাতি হ'ল, মই প্ৰপাৰলি দেখাব পৰা নাই। ইভিনিং যদি ইয়াতে আপোনালোকে বহি চাই ছানছেট ভিউটো বিৰাট ধুনীয়া হয়। একচুৱেলি গোটেই লজখন প্ৰপাৰলি দেখাব নোৱাৰোঁ, কাৰণ ধৰিব বেলেগ মানুহ বহি আছে, সিহঁতৰ প্ৰাইভেচিটো হেৰি কৰাৰ নিচিনা হ'ব। চ' আপোনাক মই ৰিচেপশ্যনলৈকে লৈ দেখাই। ফ্ৰেণ্ডছ, এইটো ৰিচেপশ্যন এৰিয়া হয়, ইয়াতে ভেৰাইটি ভূটানিজ ড্ৰিংকছ আছে, কিছুমান ড্ৰিংকছ চিমিলাৰ আছে যেনেকৈ জুমজিম টাকিন কে ফাই, এইবিলাক আমাৰ অসমতো পায়, ইয়াতেও পায়, ইয়াতে বহুত কম দাম হয়। চ' মই এনেই সুধি চাইছিলোঁ, টাকিন যোনটো আমাৰ তাতে ৱাইন শ্বপত আই থিংক 400 মান লয়, ইয়াতে বাৰত বহি খালে 350, আৰু কিবা কোৰিয়ানো এইবিলাক আছে, এইবিলাক আমাৰ গুৱাহাটীতো পায় বাট ইয়াতে বেছি পপুলাৰ হয়। আৰু এইবিলাক লোকেল বিয়াৰ, তেওঁলোকৰ চেৰজা চাব পাৰে, আৰু এয়া তেওঁলোকৰ ভগৱান, আই থিংক সেইজন চাগে খেদৰুং ৰিম্পোচে হয়, বুদ্ধিষ্ট মানে। আৰু ইয়াৰ মেনিউখন চাব পাৰে, এইখন মেনিউ হয়, প্ৰাইচেছবিলাকো বহুত ভাল হয়, এওঁ অনাৰ হয় ইয়াৰে। হা বহুত ভাল মানুহ হয়, ভদ্ৰ হয়, কথা বতৰা বহুত ভাল হয়, ইয়াত চাব পাৰে। ভেজ তাশি গাছেল লজ হয়, ইয়াতে আহিব পৰা, তলতো বহুত কিবা কিবি আছে কিন্তু মই পাৰ্চনেলি তাশি গাছেল লজেই প্ৰিফাৰ কৰোঁ। বৰ্তমান অলপ দেৰি আমি এতিয়া ইয়াতে তাশি গেছেল লজতে বহিম, বাহিৰত বহিম, ভিউটো চাম। আমাৰ ৰজনীশ দাই গৈছে পেচাব কৰিব, তেওঁ আহিব দিয়ক। চ' এইটো ভিতৰৰ এৰিয়া চাব পাৰে, এইটো আমাৰ ৰজনীশ দা কাম বাবা দা আহি গৈছে, খুব ফূৰ্তি, তেওঁ খুব ফূৰ্তি আৰু আজি তোমাৰ সেইটোৱে। চ' অলপ দেৰি ইয়াতে বহিম, লজখনটো মোৰ বিৰাট ভাল লাগে, ইয়াতে বহি অলপ এনেই খানা চানা খাম, তাৰপিছত ৰাতি ডিস্কো, ইয়াত তলত ডিস্কো সেইটোৱে চাওঁ কি হয়, তলত থকা বা ওপৰত থকা এইটো পাছলৈকে দেখা যাব, বাট এজ অফ নাও আমি ইয়াতে বহি খাওঁ। হেল্ল' বন্ধুসকল,
আমি এতিয়া তাশি গেছে লজৰ পৰা আহিলোঁ। আহি পেলাই ইয়াতে হোটেল এখন আছে, ফ্ৰেণ্ডছ হোটেল বুলি, মেইন মাৰ্কেটৰ ওচৰতে। কাৰোবাক সুধিলে গম পাব বা মাৰ্কেটৰ পৰা দেখাও পায়। আমি, মই আৰু বাবাদা ইয়াতে ষ্টে কৰি আছোঁ। চ' আমি এতিয়া ডিস্কো পাব যাম বুলি ভাবিছিলোঁ, বাট নাযাওঁ, বহুত টায়াৰ্ড হৈ গ'লোঁ। আৰু যোনখন লজত গৈছিলোঁ আজি, আপোনালোককতো গোটেই লজখন দেখাইছোঁৱেই, ভিউটো চাগে ভালেই পাইছে। তাতে যদি যায় যাব পাৰে। লজখনৰ নাম তাশি গেছেল, আৰু চ' লজখনৰ নাম আৰু মালিকজনীৰ নাম মই ডেছক্ৰিপশ্যনত আকৌ এবাৰ মেনশ্যন কৰি দিম। মালিকজনীৰ নাম হৈছে সোনাম। সোনাম কি লিখে নাজানো, বাট এনেই সোনাম বুলিয়ে মোক কৈছে। আৰু তাৰে যদি থাকে, কিছুমানে যদি তাতে থাকিম বুলি ভাবে, তাতে থাকিবও পাৰে। ৰেটছ মোক কৈছিলে সোনামে 1650, আৰু নিগচিয়েট কৰিলে কমাই দিব পাৰে আৰু যিমান নিগচিয়েট কৰে আপোনালোকে। কিছুমানে 1200, 1300, 1500, যেনেকৈ আপোনাৰ কেপেবিলিটি সেইটো কৰিলে কৰিব। চ' ষ্টে টিউন গাইজ, গুড নাইট। কালি মৰ্ণিং মই মাৰ্কেট চান্দ্ৰুপ জংখাৰ ভিডিঅ' দি আছোঁ। বাই বাই।